নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো জব ডট ইনফলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন গুৱাহাটী মেডিকেল কলেজৰ পৰা গ্ৰেড ফ'ৰ পষ্টৰ কাৰণে। আৰু ইয়াৰে ভিতৰত বন্ধুসকল আহিছে গ্ৰেড থ্ৰী টেকনিকেল এণ্ড নন টেকনিকেল পষ্ট। পষ্টৰ নাম হৈছে ড্ৰাইভাৰ পষ্ট, ৰেল আছে দুটা, আৰু এইটো হৈছে আনৰিজাৰ্ভ পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ বা তাৰ সমপৰ্যায়ৰ, আৰু লগতে বিচাৰিছে ভেলিড মিডিয়াম মটৰ ভেহিকল ড্ৰাইভিং লাইচেঞ্চ। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 5,000 টকা। প্ৰিন্সিপাল কম চিফ ছুপাৰিণ্টেণ্ডেণ্ট গুৱাহাটী মেডিকেল কলেজৰ আণ্ডাৰত আছে ষ্টেনোগ্ৰাফাৰ পষ্ট, পষ্ট টোটেল আছে। আৰু ইয়াৰে ভিতৰত যদি আমি চাওঁ, আনৰিজাৰ্ভ আছে 3টা পষ্ট, OBC MVC কাৰণে ৰিজাৰ্ভ আছে 1টা পষ্ট। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েঞ্চ কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে, আৰু লগতে বিচাৰিছে ডিপ্ল'মা ইন ষ্টেনোগ্ৰাফী, আৰু লগতে বিচাৰিছে এবছৰীয়া চাৰ্টিফিকেট বা ডিপ্ল'মা কম্পিউটাৰ এপ্লিকেশ্যনৰ। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,200 টকা। নেক্সট পষ্টৰ নাম হৈছে একাউণ্ট এছিষ্টেণ্ট পষ্ট, টোটেল আছে 2টা। কেটেগৰী ৱাইজ যদি আমি চাওঁ, আনৰিজাৰ্ভ আছে 1টা পষ্ট, OBC MVC কাৰণে ৰিজাৰ্ভ আছে 1টা পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েঞ্চ কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে, আৰু লগতে বিচাৰিছে এবছৰীয়া ডিপ্ল'মা বা চাৰ্টিফিকেট কম্পিউটাৰ এপ্লিকেশ্যনৰ। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,200 টকা। নেক্সট পষ্টৰ নাম হৈছে ফটোগ্ৰাফাৰ পষ্ট, টোটেল আছে 1টা, আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ পষ্ট। স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,200 টকা। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েঞ্চ কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে, আৰু লগতে বিচাৰিছে এবছৰীয়া ডিপ্ল'মা বা চাৰ্টিফিকেট ফটোগ্ৰাফীৰ ফ্ৰম ITI। নেক্সট পষ্টৰ নাম হৈছে ড্ৰাইভাৰ পষ্ট, টোটেল আছে 7টা। কেটেগৰী ৱাইজ যদি আমি চাওঁ, আনৰিজাৰ্ভ আছে 3টা পষ্ট, OBC MVC কাৰণে ৰিজাৰ্ভ আছে 3টা, STP কাৰণে ৰিজাৰ্ভ আছে 1টা পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ বা তাৰ সমপৰ্যায়ৰ, আৰু লগতে বিচাৰিছে মিডিয়াম মটৰ ভেহিকল ড্ৰাইভিং লাইচেঞ্চ। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 5,000 টকা। নেক্সট পষ্টৰ নাম হৈছে চেনিটেৰী ইন্সপেক্টৰ পষ্ট, টোটেল আছে 2টা। ইয়াৰে ভিতৰত আনৰিজাৰ্ভ আছে 1টা পষ্ট, OBC MVC কাৰণে ৰিজাৰ্ভ আছে 1টা পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ, আৰু লগতে বিচাৰিছে ডিপ্ল'মা ইন চেনিটেৰী ইন্সপেক্টৰ কোৰ্ছ কৰা। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,200 টকা। নেক্সট পষ্টৰ নাম হৈছে চাইণ্টিফিক এছিষ্টেণ্ট পষ্ট, টোটেল আছে 3টা, আনৰিজাৰ্ভ আছে 1টা পষ্ট, OBC MVC কাৰণে ৰিজাৰ্ভ আছে 1টা, আৰু STP কাৰণে ৰিজাৰ্ভ আছে 1টা পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে ডিগ্ৰী কৰা হ'ব লাগিব ছায়েন্সত, আৰু লগতে আপোনালোকৰ ছাবজেক্ট থাকিব লাগিব ফিজিক্স, কেমেষ্ট্ৰী, বায়'লজি বা বায়'টেকনলজিও। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 8,700 টকা। নেক্সট পষ্টৰ নাম হৈছে ANM পষ্ট, টোটেল আছে 2টা, আৰু এই 2টা পষ্টেই হৈছে আনৰিজাৰ্ভ। কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে ANM কোৰ্চ পাছ কৰা হ'ব লাগিব, আৰু পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,200 টকা। পষ্টৰ নাম হৈছে হেল্থ এডুকেটৰ কাম চেনিটেৰী ইন্সপেক্টৰ পষ্ট, টোটেল আছে 2টা, আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ ছায়েঞ্চ কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে, আৰু লগতে বিচাৰিছে ডিপ্ল'মা ইন চেনিটেৰী ইন্সপেক্টৰ। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,800 টকা। নেক্সট পষ্টৰ নাম হৈছে প্লাম্বাৰ পষ্ট, টোটেল আছে 3টা। ইয়াৰে ভিতৰত কেটেগৰী ৱাইজ যদি আমি চাওঁ, আনৰিজাৰ্ভ আছে 2টা পষ্ট, OBC MVC কাৰণে ৰিজাৰ্ভ আছে 1টা পষ্ট। কোৱালিফিকেশ্যন বিচাৰিছে ITI পাছ কৰা হ'ব লাগিব প্লাম্বিং ট্ৰেডত। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 5,600 টকা। নেক্সট পষ্টৰ নাম হৈছে লেবৰেটৰী টেকনিচিয়ান পষ্ট, টোটেল আছে 2টা। কেটেগৰী ৱাইজ যদি আমি চাওঁ, আনৰিজাৰ্ভ আছে 1টা পষ্ট, OBC MVC কাৰণে ৰিজাৰ্ভ আছে 1টা পষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,200 টকা। কোৱালিফিকেশ্যন বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ বা তাৰ সমপৰ্যায়ৰ, আৰু লগতে বিচাৰিছে ডিপ্ল'মা বা চাৰ্টিফিকেট লেবৰেটৰী টেকনিচিয়ানৰ। নেক্সট পষ্টৰ নাম হৈছে ড্ৰেছাৰ পষ্ট, টোটেল আছে 1টা, আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ। কোৱালিফিকেশ্যন বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ ছায়েঞ্চত কৰা হ'ব লাগিব, লগতে আপোনালোকৰ থাকিব লাগিব ডিপ্ল'মা ইন ফিজিচিয়ান এছিষ্টেণ্ট বা OT টেকনিচিয়ান কোৰ্ছ কৰা। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 5,000 টকা। নেক্সট পষ্টৰ নাম হৈছে ECG টেকনিচিয়ান পষ্ট, টোটেল আছে 1টা, আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ পষ্ট। কোৱালিফিকেশ্যন বিচাৰিছে ডিপ্ল'মা বা চাৰ্টিফিকেট ECG টেকনিচিয়ান কোৰ্ছ কৰা, বা আপোনালোকে কৰা হ'ব পাৰে ডিপ্ল'মা ইন ক্ৰেডিট টেকন'লজি। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,200 টকা। নেক্সট পষ্টৰ নাম হৈছে এনেষ্টেটিক টেকনিচিয়ান পষ্ট, টোটেল আছে 1টা, আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ পষ্ট। সকলোৱে এপ্লাই কৰিব পাৰিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব ছায়েঞ্চত, আৰু লগতে বিচাৰিছে ডিপ্ল'মা ইন এনেষ্টেচিয়া টেকনিচিয়ান।
পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে হৈছে 6,200 টকা। নেক্সট পষ্টৰ নাম হৈছে কেমিষ্ট, পষ্টত আছে এটা আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ। কোৱালিফিকেশ্যন বিচাৰিছে BSc কৰা হ'ব লাগিব কেমেষ্ট্ৰি বা বি ফাৰ্মৰ। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে হৈছে 8,700 টকা। পষ্টত এপ্লাই কৰিবলৈ কাৰণে আপোনালোকৰ বয়স হ'ব লাগিব 18-38 ভিতৰত, 18-38 আছে এইজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। লগতে মন দিব ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত আপোনালোকে লগত লৈ যাব লাগিব দুকপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো, বাৰ্থ প্ৰুফৰ কাৰণে লগত লৈ যাব পাৰে আপোনালোকৰ 8 পাছৰ চাৰ্টিফিকেট বা মেট্ৰিকৰ এডমিট কাৰ্ড, লগতে লৈ যাব লাগিব আপোনালোকৰ সকলোবোৰ মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ই আপোনালোকে হয় EWS কেণ্ডিডেট লগত লৈ যাব লাগিব EWS চাৰ্টিফিকেট, পাৰ্মানেণ্ট ৰেচিডেন্টশ্বিপ চাৰ্টিফিকেট, অসমত যদি আপোনালোকে পাৰ্মানেণ্টলি বাস কৰে থাকিব লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰা। ছিলেকশ্যন প্ৰচিজাৰৰ ফালে যদি আমি চাওঁ হ'ব আপোনালোকৰ ৰিটেন এক্সামিনেশ্যন, আৰু ৰিটেন এক্সামিনেশ্যন ক্লিয়াৰ কৰি লোৱাসকলৰ আহিব মেৰিট লিষ্ট। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, গুৱাহাটী মেডিকেল কলেজৰ অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে কৰিব পাৰিব অনলাইন এপ্লাই। এপ্লাই ষ্টাৰ্ট হ'ব 30 জানুৱাৰীৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে 14 ফেব্ৰুৱাৰী। তোমালোকসকলে এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰিছিলা এই নটিফিকেশ্যনটোৰ লগতে এপ্লাই কৰিব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।